নমিতা আসামিজ ব্লগছৰ নতুন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মৰিগাঁও দিৱসৰ আজি শেষৰটো দিন, মানে 15 অক্টোবৰ, 14 আৰু 15 তাৰিখে মৰিগাঁও দিৱস পতা হৈছিলে, সকলোৱে জানে। আৰু আজি এয়া শেষৰটো প্ৰগ্ৰামটো হ'ব এতিয়া মৰিগাঁও ষ্টেডিয়ামৰ ফালে। সকলোবিলাক গৈ আছে, আপোনালোককো লৈ যাওঁ মৰিগাঁও ষ্টেডিয়ামৰ ফালে শেষৰটো প্ৰগ্ৰাম চাবৰ কাৰণে। আৰু এয়া শেষৰ প্ৰগ্ৰামত আছে সকলোৰে পৰিচিত, সকলোৱে জানে মৰমৰ জুবিন গাৰ্গ। আৰু জুবিন গাৰ্গৰ কাৰণে এয়া মানুহৰ ভিৰিগাঁও গোটেই গেলেৰীত এয়া দেখিছেনে মানুহৰ ভিৰ, পূৰা ফুল হৈ গ'ল গেলেৰী। আৰু তলৰ ষ্টেডিয়ামখনতো গোটেই মানুহে ভৰ্তি হৈ আছে। জুবিন গাৰ্গৰ প্ৰগ্ৰামৰ আগতে এতিয়া হ'ব ভাস্কৰ অফিচিয়েলৰ প্ৰগ্ৰাম। ইমানে মানুহৰ ভিৰ, ভাস্কৰ অফিচিয়েলৰ প্ৰগ্ৰামটো তেনেকৈ দেখাই নাপালোঁ, স্ক্ৰীণতে অকণমান দেখিলোঁ। ভাস্কৰ অফিচিয়েলৰ প্ৰগ্ৰাম শেষ হোৱাৰ পাছত এয়া এটা সুন্দৰ পৰিৱেশলৈ সৃষ্টি হ'ল। ইমান ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি কৰিলে বৰপেটাৰ আতচবাজীয়ে, সকলোৱে চকু থৰ আকাশলৈ চায়।
ইমান হোৱা না কটুৱা ইমান নহয় আৰু জুবিন গাৰ্গৰ প্ৰগ্ৰাম চাই আমি এতিয়া ঘৰলৈ আহি আছোঁ বহুতেই মানুহ হৈছিলে জুবিন গাৰ্গৰ প্ৰগ্ৰাম এনেকৈ লাইভ চোৱা নাছিলোঁ আজি চালোঁ বাৰু আৰু এতিয়া ঘৰ পাইছোঁহি ঘৰৰ ওচৰতে এতিয়া এক্সপ'ৰ মাজেৰে আমি আকৌ যাওঁ বাণিজ্য মেলা কৰোঁ মৰিগাঁও দিব দোকানবিলাক এতিয়াতো চব সামৰিলে তথাপিতো আছে মানুহ কিছুমান তোক কেনেকুৱা লাগিল ভাল লাগিল এতিয়াও ফটো উঠা মানুহ আছে আৰু এইবিলাক আৰু ইয়াৰ প্ৰগ্ৰাম শেষ আমাৰ শেষৰ প্ৰতিযোগীকেইটা এইকেইটা ন চাওঁ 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 শেষৰ প্ৰতিযোগী আমাৰ লাষ্টত ভাগিব ওলাইছে যে ভালে আহা Silhouettes of you are like a taunt Never really know just what you want With you I don't ever feel calm I can feel the sweat inside my palms Play with me like cats and a string You don't understand the pain it brings You don't ever wanna give me wings You don't ever wanna set me free You know I'm addicted to you And it's